আজি আমি আম আদমি পাৰ্টি অসমৰ তৰফৰ পৰা মনোজ ধানোৱা ডাঙৰীয়া আৰু আমি গোলাঘাট জিলাৰ অধ্যক্ষসকল বোকাঘাটৰ অধ্যক্ষসকলৰ লগত লৈ হাতীপুলি চাহ বাগিচা অঞ্চল আমি আজি পৰিদৰ্শন কৰিলোঁ, য'ত নেকি এটা বিতৰ্ক সূত্ৰপাত হৈছে অসম চৰকাৰ আৰু হাইকৰ সৈতে যি পঞ্চতাৰকা হোটেল নিৰ্মাণৰ কাৰণে যি চুক্তিবদ্ধ হৈছে, তাৰ যিসকল আৱাসী চাহ বাগান এলেকাৰ যিসকল আৱাসী তেওঁলোকৰ স্বাৰ্থৰ বিপক্ষে গৈ এখন হোটেল নিৰ্মাণ কৰিবৰ কাৰণে যি চৰকাৰে সিদ্ধান্ত লৈছে, এই সিদ্ধান্তৰ আমি আম আদমি পাৰ্টীয়ে বিৰোধিতা কৰিছোঁ। কাৰণ তাত থকা আমাৰ যিবিলাক সম্পদ, তাত বসবাস কৰা যিসকল ৰাইজ, তেওঁলোকৰ স্বাৰ্থ সুৰক্ষিত নকৰাকৈ এনেদৰে এখন হোটেল নিৰ্মাণ কৰাটো তাৰমানে অমানৱীয় কাৰ্য। তাত যিসকলে বাস কৰি আছে তেওঁলোকৰ সংস্থাপনৰ কথাটো প্ৰথমতে চিন্তা কৰিব লাগিছিল, মাটিৰ বিনিময়ত মাটি দিয়াৰ ব্যৱস্থা তেওঁলোকে চিন্তা কৰিব লাগিছিলে চৰকাৰে, কিন্তু সেইটো নকৰি সেই সংস্থাৰ লগত যি চুক্তিবদ্ধ হৈছে হোটেল নিৰ্মাণৰ কাৰণে, সেইটো এটা সম্পূৰ্ণ অগণতান্ত্ৰিক অমানৱীয় কাৰ্য, তাৰ আমি বিৰোধিতা কৰিছোঁ। আৰু ইয়াৰ লগে লগে আমি তেওঁলোকৰ সংস্থাপনৰ ব্যৱস্থা কৰি বিকল্প চিন্তা কৰিবৰ কাৰণে চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ। আজি কিছু সময় পূৰ্বে হাতীপুলি চাহ বাগিচাৰ য'ত চৰকাৰে দুটা দুটা পঞ্চতাৰকা হোটেল নিৰ্মাণ কৰাৰ উদ্দেশ্য লৈ যি মাটি অধিগ্ৰহণ কৰাৰ কাৰ্যসূচী হাতত লৈছে, আমি সেই স্থানটো ভ্ৰমণ কৰিলোঁ আৰু ইতিমধ্যে স্থানীয় ৰাইজৰ লগতো আমি মত বিনিময় কৰিছোঁ। কৰোঁতে এই কথা স্পষ্টকৈ গম পোৱা গৈছে যে আজি বছৰ বছৰ ধৰি তাতে স্থানীয় ৰাইজে তাত খেতি কৰি আহিছে, কিন্তু সেইসকল স্থানীয় ৰাইজক কোনো ধৰণৰ ক্ষতিপূৰণ নিদিয়াকৈ, কোনো ধৰণৰ সংস্থাপন নিদিয়াকৈ হঠাতেই চৰকাৰে যি হঠকাৰী সিদ্ধান্ত লৈছে যে তেওঁলোকে 60 বিঘা চাহ বাগিচাৰ চিলিং এক্টৰ মাটি যি পঞ্চতাৰকা হোটেল দুটা কোম্পানীক আবণ্টন কৰিবলৈ বিচাৰিছে, আমি তাত বিৰোধিতা কৰিছোঁ। আমি পঞ্চতাৰকা হোটেল নিৰ্মাণৰ বিৰোধিতা কৰা নাই, আমাক উন্নয়ন লাগে, অসমৰ উন্নয়ন হ'ব লাগে, কিন্তু তাৰ লগে লগে আমি এটা বস্তু চাব লাগিব, উন্নয়নৰ নামত দৰিদ্ৰ লোকসকলৰ কিন্তু যি প্ৰাপ্য অধিকাৰ, সেই অধিকাৰৰ পৰা তেওঁলোকে বঞ্চিত হ'ব নালাগে। হাতীখুলি ন হাতীখুলি য'ত ইংলে পথাৰ, ইংলে পথাৰ য'ত এই 60 বিঘা মাটি, বাগিচাৰ মাটি, চিলিং এক্টৰ মাটি হেৰি টাটা হায়াত হোটেলৰ কাৰণে দিয়াৰ যিটো পৰিকল্পনা হাতত লৈছিলে, তাৰ বাবে আৰু যিটো কাৰণে পৰৱৰ্তী সময়ত প্ৰটেষ্ট হৈছিলে, আমি তেনে জেগাত আমি এতিয়া সেই স্থলত আমি উপস্থিত আছোঁ। দিগন্তক আমি অনুৰোধ কৰিছোঁ আমাক অলপ বুজাই দিয়ে যেন। এয়া আমি য'ত উপস্থিত আছোঁ গোলাঘাট আৰু এইফালে কাৰ্বি আংলং, আৰু এইডোখৰ সীমামূৰীয়া ইংলে পথাৰ বুলি কয়, হাতীখুলি চাহ বাগিচাও লাগি আছে, ইয়াৰে মাটি তেওঁলোকে হায়াত ৰিজৰ্টৰ কাৰণে, 5-star হোটেলৰ কাৰণে আপোনাৰ তেওঁলোকে দখল কৰিব বিচাৰিছে। আৰু স্থানীয় লোকসকলে যিহেতু খেতিৰ সৈতে জড়িত, আপোনালোকে নিজে দেখিছে খেতি পথাৰ দেখিছেই, আৰু ইফালে বাগানখন লগত লাগি আছে, বৃহত্তৰ অঞ্চল তেওঁলোকে দখল কৰিব বিচাৰিছে। আৰু মাটিৰ বিনিময়ত যিহেতু চাহ জনগোষ্ঠীৰ মানুহৰ মাটি নাথাকে, সেইকাৰণে বাগানৰ মাটি যদি ল'ব হৈছে মাটিৰ বিনিময়ত মাটি, আৰু এই মাটিখিনিৰ বিনিময়ত মাটি লাগে, তেওঁলোকে ক্ষতিপূৰণ বিচাৰ নাই, মেইন কথা সেয়া।